তুলসীপুর গাঁৱর এজন ব্যক্তি ছানাসুর বনাই বিক্রি করেছিল। তার ছানাসুর অকল তুলসীপুরতে নহয়, উচৰা উচৰিৰ গাঁৱতো বৰ জনপ্ৰিয় আছিল, কাৰণ হি বৰ টেষ্টি ছানাসুর বনাইছিল। ছানাসুর লৈ লোৱা, ছানাসুর তাজা তাজা টেষ্টি টেষ্টি ছানাসুর লৈ লোৱা ছানাসুর। আরে ভাই, 250 ছানাসুর পেক কৰি দিয়কচোন। হয়, এতিয়াই কৰি দিয়াছো। এদিনাখন এজন ব্যক্তি বেলেগ গাঁৱৰ পৰা আহিল চন্দুক লগ কৰিবলৈ। কি তোমাৰ নাম চন্দু হয়? হয়, কওক বাবু, মই চন্দু হয়। চন্দু, মই শান্তিপুৰ গাঁৱৰ পৰা আহিছো। আমাৰ গাঁৱত তোমাৰ ছানাসুর বৰ জনপ্ৰিয় হয়। কেইদিনমান পিছত আমাৰ গাঁৱত এটা উৎসৱ আছে, আৰু আমাৰ গাঁৱৰ মুখীয়া বিচাৰে কি সেই উৎসৱত তোমাৰ হাতেদি বনোৱা ছানাসুর বিতৰণ কৰা হওক। তুমি কি তাৰ বাবে 20 কিলো ছানাসুর বনাই আনিব পাৰিবা? কিয় নহয় বাবু, মই আপোনাৰ কথা মতে উৎসৱৰ এদিন আগতে 20 কিলো ছানাসুর লৈ উপস্থিত হৈ যাম। মানুহজন চন্দুক অলপমান ধন দি তাৰ পৰা গুচি গ'ল। চন্দু আনন্দৰ লগত পইচা লৈ ঘৰত উভতি গ'ল আৰু উৎসৱৰ বাবে ছানাসুর বনোৱাৰ প্ৰস্তুতি লোৱা আৰম্ভ কৰিল। উৎসৱৰ এদিন আগতে চন্দু ছানাসুর এটা ডাঙৰ বেগত পেক কৰি শান্তিপুৰ গাঁৱৰ উদ্দেশ্যত ওলাই গ'ল। শান্তিপুৰ গাঁও বহুত দূৰ আছিল, তো চন্দু জংগলৰ মাজেদি যোৱাৰ কথা ভাবিল, কাৰণ জংগলৰ ৰাস্তা সৰু আছিল। চন্দু জংগলৰ মাজেদি গৈ আছিল কি তেতিয়াই হি কাবাৰ চিঞৰাৰ মাত শুনা পালে। বচুৱা, আৰে কোনোবা ইয়াতে আছে, বচুৱা মোক। চন্দু আৱাজটোক অনুসৰণ কৰি দৌৰিলে আৰু দেখিলে কি এটা ডাঙৰ শিয়াল এজন সাধুক আক্ৰমণ কৰিছে। সাধু বাবা আহত হৈ গৈছিল। চন্দু ওচৰতে পৰি থকা এডাল ডাঙৰ পাথৰ উঠাই শিয়ালৰ ফালে পেলালে, যাৰ বাবে শিয়াল আহত হৈ গ'ল আৰু তাৰ পৰা গুচি গ'ল। ধন্যবাদ পুত্ৰ, তুমি মোৰ প্ৰাণ বচাইছা, কিন্তু তুমি এই জংগলত কি কৰি আছা? আজ্ঞা, মোৰ নাম চন্দু হয় আৰু মই শান্তিপুৰ গাঁৱত ছানাসুর দিবলৈ গৈ আছো। মই ছানাসুর বনাই বিক্ৰী কৰোঁ, যৰ পৰা মোৰ ভাল ৰোজগাৰ হয়। আজি মোৰ শান্তিপুৰ গাঁৱত ছানাসুর দিবলৈ যাব লাগিব, কাৰণ কালি তাতে উৎসৱ আছে য'ত মোৰ বনোৱা ছানাসুর বিতৰণ কৰা হ'ব। বৰ ভাল। এতিয়া চন্দু আৰু সাধু বাবা কথা পাতি আছিল কি সেই শিয়াল আকৌ উভতি আহিল আৰু চন্দুৰ ওপৰত আক্ৰমণ কৰি দিলে। চন্দু একো বুজি পাই তাৰ আগতে শিয়াল চন্দুৰ হাতত থকা বেগটো নিজৰ দাঁতে দি টানিব আৰম্ভ কৰিল। চন্দু শিয়ালৰ পৰা বেগটো লোৱাৰ চেষ্টা কৰিলে আৰু কাৰাকাৰি কৰোঁতে কৰোঁতে বেগটো ফাটি গ'ল আৰু চব ছানাসুর মাটিত পৰি গ'ল। শিয়ালটো আকৌ পলাই গ'ল, কিন্তু চন্দু নিজৰ ছানাসুৰৰ এনেকুৱা অৱস্থা দেখি কান্দিব আৰম্ভ কৰি দিলে। সত্যনাশ হৈ যাওক সেই শিয়ালটোৰ, মোৰ ইমান লোকচান কৰি দিলে। উঠা পুত্ৰ, নাকান্দিবা, মই তোমাৰ সহায় কৰিম। ডাঙৰীয়া, মোৰ সকলো পৰিশ্ৰম মাটিত মিহলি গ'ল, এতিয়াই ইমান সোনকালে ইমান গাল ছানাসুর কেনেকুৱাকৈ বনাম? এয়া লোৱা পুত্ৰ, এই ছানাসুৰটো ৰাখা, তোমাৰ কামত আহিব। ডাঙৰীয়া, মোৰ 20 কিলো ছানাসুর লাগে আৰু এয়াটো অকল 1 কিলো হয়। চিন্তা নকৰিবা পুত্ৰ, তুমি শান্তিপুৰৰ বাবে ওলাই যোৱা, যেতিয়ালৈকে তাতে গৈ পাবা তুমি 20 কিলো ছানাসুৰে পাবা। চন্দু একো বুজি নাপালে, তথাপিও সি সেই ছানাসুরৰ পেকেটটো লৈ আগুৱাই গ'ল। খোজকাঢ়ি খোজকাঢ়ি চন্দু ক্লান্ত হৈ পৰিল, তো সি অলপ দেৰি আৰাম কৰাৰ বাবে এজোপা গছৰ তলত বহি গ'ল। বৰ ভোক লাগিছে, সেই বেগটোত মোৰ খাদ্যও আছিল, সেই বদমাছ শিয়ালটোৱে মোৰ সকলো খাদ্য আৰু ছানাসুৰটো নষ্ট কৰি দিলে, জানো এতিয়া মোৰ কি হ'ব। চন্দু খোৱাৰ কথা ক'লে কি তাৰ সন্মুখত একগালমান খাদ্য আহি গ'ল। সি একো বুজি নাপালে কি এয়া কেনেকুৱাকৈ হ'ল, কিন্তু তাৰ বৰ ভোক লাগিছিল, সেয়েহে সি খাবলৈ বহি গ'ল আৰু চব খাই পেলালে। তেতিয়াই তাৰ টোপনি ধৰিল। আৰে ইমান ভাল খাইতো মোৰ টোপনি আহি গৈছে, যদি এখন গাৰু আৰু চাদৰ পাই গ'লো হয় তেনেহ'লে অলপ দেৰি শুই ল'লো হয় আৰু তাৰে পিছত আগুৱাই গ'লো হয়। চন্দু এয়া কোৱাৰ লগে লগে তাতে চাদৰ আৰু গাৰু আহি গ'ল। আরে এয়া কি হৈ আছে, আগত খাদ্য আৰু এতিয়া এই চাদৰ আৰু গাৰু? চন্দু সাধু বাবাই দিয়া ছানাসুৰৰ পেকেটটো নিজৰ হাতত ল'লে। সাধু বাবাই কৈছিলে কি শান্তিপুৰ গৈ পোৱালৈকে ছানাসুৰ 20 কিলো হৈ যাব,
কিন্তু এটোতো 1 কিলোই হৈ আছে লাগি আছে হাদু বাবা ঠাট্টা কৰি আছিল বুজিয়ে পোৱা নাই কি 20 কিলো সানাসুৰ কৰ পৰা আহিব সন্ধু এয়া কোৱা লগে লগে তাতে 20 কিলো সানাসুৰ আহি গল জোৰ পৰা বৰ ভাল হুবা আহি আছিল সন্ধুয়ে যেতিয়া হে সানাসুৰটো টেষ্ট কৰিলে তেতিয়া হে সানাসুৰটো টেষ্ট তার নিজে বনুয়া সানাসুৰত কেও বেছি আছিল এতিয়া সন্ধুৰ হাদু বাবাৰ কথা মনত পৰিল কি হান্তিপুৰ গৈ পোৱা লৈকে সানাসুৰ 20 কিলো হৈ যাব ওহ বৰ ক্লান্ত হৈ পৰিছো কোনো গাড়ী যদি পাই যাও তেনেহলে মই আৰামত হান্তিপুৰ গৈ পামগে তেতিয়াই জংগলৰ মাজত হঠাতে এটা গাড়ী আহি গল আৰু চন্দু তাতে বহি হান্তিপুৰৰ বাবে উলাই পৰিল চন্দু হাদু বাবাই দিয়া সানাসুৰৰ পেকেটটো নিজৰ ওচৰতে থৈ দিলে আৰু 20 কিলো সানাসুৰ হান্তিপুৰৰ মুখিয়াক দি দিলে আরে বাহ এয়া তো বৰ টেষ্টি হয় তুমি বনুৱা সানাসুৰৰ কথা যিমান শুনিছিলো এয়া তো তাতকেও বেছি টেষ্টি হয় এটা কাম কৰা আজি ৰাতি তুমি ইয়াতে থাকি যোৱা কালি উৎসৱৰ পিছত গুচি যাবা জি জেনেকুৱা আপুনি কব মালিক মুখিয়া জিয়ে সন্ধুক নিজৰ ঘৰৰ পিছফালে থকা জুপুৰি ঘৰত থাকিবলৈ দিলে যোনটো খালি আছিল সন্ধু জুপুৰিত গলে কিন্তু সেই ঠাইটো বৰ লেতেৰা আছিল আৰু ভিতৰত বহুত এন্ধাৰ আছিল আরে ইয়াতে তো কারেন্টও নাই আর সাফ সুকনো নহয় কোনোবাই কেনেকুয়া কই থাকিব ইয়াতে সন্ধু এয়া কোয়া লগে লগে জুপুরিটো একদম সাফা হয়ে গল আর তাতে কারেন্টও আহি গল চন্দুর বর ভোক লাগিল যদি কিবা খাবলৈ পালো হয় তেনেহলে মজা আহি গল হয় তেতিয়াই তাতে ঢের ভোজন আহি গল যিবুরক চন্দু বর আরামত খালে এতিয়া চন্দু খায়ে আছিল কি হি বাহিৰৰ পৰা এজনী মাইকী মানুহৰ মাত শুনা পালে দুদিনৰ পৰা একোৱে খোৱা নাই বৰ ভোক লাগিছে যদি একো খাবলৈ নাপাওঁ তেনেহলে মোৰ প্ৰাণ ওলাই যাব কিন্তু মোৰ ওচৰত খাবলৈ পইচাই নাই লাগি আছে আজি ৰাতিটো মোৰ জীৱনৰ শেষ ৰাতি হ'ব গৈ আছে চন্দু খিৰিকীৰ ওচৰত থিয় হৈ সেই মাইকী মানুহজনীৰ সকলো কথা শুনিলে তার সেই মাইকী মানুহজনীৰ ওপৰত বৰ দয়া হল সি সানাসুৰৰ সহায়তা লৈ সেই মাইকী মানুহজনীৰ বাবে খাদ্য লৈ আহিল এয়া লওক মাহী আপোনাৰ বৰ ভোক লাগিছিল না এয়া লওক খাই লওক মাইকী মানুহজনী খাদ্য লৈ বৰ আনন্দিত হল আৰু চন্দুক বহুত আশীৰ্বাদ কৰিলে চন্দুৰ সেই মাইকী মানুহজনীৰ সহায়তা কৰি বৰ ভাল লাগিল সেই বয়সস্থ মাইকী মানুহজনীৰ সহায়তা কৰি মনটো বৰ ভাল লাগি আছে সেই সাধু বাবাই সানাসুৰ দি মোৰ সহায়তা কৰিল এতিয়া মোৰ এয়া কৰ্তব্য হয় কি মই এনেকুৱা কৈয়ে বেলেগৰ সহায় কৰোঁ যি কৰি ময়ো আনন্দ পাম আৰু মানুহৰো দুখ দূৰ হ'ব মই এতিয়াৰ পৰা এই সানাসুৰৰ সহায় লৈ অকল নিজৰে নহয় আনকি বেলেগৰ সহায় কৰিম এনেকুৱা কৈ চন্দু আৰামত শুই গ'ল আৰু বাহিৰত থিয় হৈ থকা সেই বয়সস্থ মাইকী মানুহজনী যোন আচলতে সেই সাধু বাবাজন আছিল যোনে চন্দুক সেই সানাসুৰ দিছিল বৰ আনন্দিত হ'ল কি তেওঁ যাদুকৰী সানাসুৰ এজন ভাল ব্যক্তিৰ হাতত দিছে